আজি মই তিলেৰে গুটি আলু মটৰ আৰু বুটৰ এখন ভাজি বনালোঁ। হেল্ল' এভৰিৱান, নমস্কাৰ খুলুমবাই। তিলখিনি ধুনীয়াকৈ ভাজি ল'লোঁ। ঠাণ্ডা হ'বৰ কাৰণে এনেদৰে বহলাই দিছোঁ। কেৰাহীটোত দিলোঁ পৰিমাণ মতে তেল, গোটা জিৰা, জলকীয়া কাটি লোৱা, পিঁয়াজ কাটি লোৱা, এইখিনি ভাজি ল'লোঁ। তাৰপিছত দিলোঁ হালধিকণ দিয়াৰ পিছত লৰাই লৈ পিঁয়াজখিনি 50% সিজাৰ পিছত দিলোঁ মই আলুকেইটা। আলুখিনি দিয়াৰ পিছত চাৰিওফালে উৰাই ঘূৰাই লৰাই দিলোঁ। তাৰপিছত এড কৰিলোঁ ইয়াতে মটৰ আৰু বুটখিনি। এতিয়া দিলোঁ পৰিমাণ মতে নিমখবোৰ চাৰিওফালে লগাকৈ ধুনীয়াকৈ লাৰি দিলোঁ। তাৰপিছত ঢাকনি লগাই দিলোঁ 5 মিনিটৰ বাবে। ইফালে মোৰ তিলখিনি ঠাণ্ডা হৈ গৈছে, মিক্সিৰ বাতিটোত এইখিনি গ্ৰাইণ্ড কৰি ল'লোঁ। 5 মিনিটৰ পিছত কেৰাহীটোৰ ঢাকন খুলি এয়া দিলোঁ মই জিৰাৰ গুড়ি। এয়া মই এতিয়া আলু এটা ভাঙি চালোঁ, কি ধুনীয়াকৈ সিজিছে দেখিছেনে? 10 মিনিটতে সিজি গৈছে আলুবোৰ। আৰু এতিয়া ইয়াতে দিলোঁ মিক্সিত গুড়ি কৰি ৰখা তিলৰ পেষ্টখিনি। তাখনেৰে চাৰিওফালে উৰাই ঘূৰাই ধুনীয়াকৈ লাৰি দিলোঁ, যাতে তিলৰ পেষ্টখিনি চাৰিওফালে ধুনীয়াকৈ লাগি ধৰে। এতিয়া গেছটো কৰি দিলোঁ বন্ধ। তাৰপিছত আহিল মোৰ এটা পাৰ্চেলটো লৈ আহিলোঁ। আলুখিনি ভাজি হোৱাৰ পিছত ইফালে মই এতিয়া আলু, বিলাহী আৰু মাছ বনাই আছোঁ। ইফালে ভাত বহাই দিছোঁ আৰু এই তৰকাৰীখনো হৈ গৈছে মোৰ এতিয়া মাছৰ। এইফালে দেখিবলৈ পাইছে আলুৰ ভাজিখন। ইফালে মই এতিয়া কাঁহীখনত ভাত লৈ লৈছোঁ, ইফালে মাছৰ জোলখন আৰু ইফালে তিলৰে আলু, বুট আৰু মটৰৰ ভাজিখন ভাতত সানি লৈছোঁ। এয়া বাইটটো মুখত ভৰাই দিছোঁ। পিছে দাই দুখ নধৰিব। জুতিও তো ভিডিঅ'টো চাই কেনে পালে আপোনালোকে জনাবলৈ নাপাহৰিব। লাইক, ছাবস্ক্ৰাইব আৰু ফ'ল' কৰি। তো আজিলৈ আহিছোঁ, বাই বাই।